আজি এনেকৈ ভাল লাগিছে মোৰ জীৱনত কেতিয়াও মোৰ উন্নতি নাই। মই পুলিচৰ চাকৰি কৰি মোৰ ল'ৰাটো পঢ়াইছোঁ, UPSC পাছ কৰিছে, সেইটোৱে মোৰ আনন্দ আছে। মোৰ ৰেংক 5.57 পাইছে UPSC, তাৰ মন আছিলে IPS পঢ়িবলৈ, সেইটো কাৰণে ভগৱানে দিছে তাক, সেইটো মই আনন্দ হৈছোঁ। মই আপুনি কোন APBNত? মই 27 হাবিলদাৰ হিচাপে আছোঁ। হাবিলদাৰ হিচাপে, হয়। যিহেতু তেওঁ পঢ়া শুনা ক'ত কৰিছিলে? ক্লাছ 5 দলগাঁও পঢ়িছিলে, তাৰপিছত BHU ইউনিভাৰ্চিটি পঢ়িলে, তাৰপিছত বম্বে IIT জুলজি যি MSc কৰিছিল। সপোন আছে তাৰ IPS হ'ব। আজি ভগৱানে তাক জোৰ তোৰ যেনে তেনে দিছে। আজি কি আভি ৰিজাল্ট দিয়া নাই, দিছে আভি ৰেংকটো দিছে। আজি আমাৰ বহুত ভাল লাগিছে গুপ্তাজীৰ ল'ৰাটো আজি IPS পোৱাৰ কাৰণে। আৰু আমাৰ ইয়াতে সি পঢ়ি ডাঙৰ দীঘল হৈছে, আমি লৈ ডাঙৰ কৰা ল'ৰা। তাৰপিছত আজি এনেকুৱা এটা খবৰ পাই, আমাৰ এনেকুৱা এটা ৰিজাল্ট পাই আমি বহুত আনন্দিত হৈছোঁ। আমি গোটেইখিনি আমাৰ আয়তীসকল চব ওলাই আহিছে, মানে ফূৰ্তি কৰোঁ, গুপ্তাজীৰ লগত মিঠাই খাম, নাচিম, বাগিম, তেনেকৈ আহিছোঁ আৰু ওলাই কিনে। বহুত ভাল লাগিছে। দৰঙত কিন্তু প্ৰথমবাৰৰ বাবে কিন্তু, হয় হয় হয়, দৰঙত প্ৰথমবাৰৰ কাৰণে। আৰু বিশেষকৈ আমাৰ ধৰি লওক আমি এতিয়া পুলিচ আৱাসিক এলেকাত আছোঁ, আমাৰ কাৰণে এইটো বহুত ডাঙৰ গৌৰৱৰ কথা আৰু বহুত ভাল লাগিছে। আজি এনেকৈ ভাল লাগিছে মোৰ জীৱনত কেতিয়াও মোৰ উন্নতি নাই। মই পুলিচৰ চাকৰি কৰি মোৰ ল'ৰাটো পঢ়াইছোঁ, UPSC পাছ কৰিছে, সেইটোৱে মোৰ আনন্দ আছে। মোৰ ল'ৰা 5.57 পাইছে UPSC, তাৰ মন আছিলে IPS পঢ়িবলৈ, সেইটো কাৰণে ভগৱানে দিছে তাক, সেইটো মই আনন্দ হৈছোঁ। মই আপুনি কোন APBNত? মই 27 হাবিলদাৰ হিচাপে আছোঁ। হাবিলদাৰ হিচাপে, হয়। যিহেতু তেওঁ পঢ়া শুনা ক'ত কৰিছিলে? ক্লাছ 5 দলগাঁও পঢ়িছিলে, তাৰপিছত BHU ইউনিভাৰ্চিটি পঢ়িলে, তাৰপিছত বম্বে IIT জুলজি যি MSc কৰিছিল। সপোন আছে তাৰ IPS হ'ব। আজি ভগৱানে তাক জোৰ তোৰ যেনে তেনে দিছে। আজি কি আভি ৰিজাল্ট দিয়া নাই, দিছে আভি ৰেংকটো দিছে। আজি আমাৰ বহুত ভাল লাগিছে গুপ্তাজীৰ ল'ৰাটো আজি IPS পোৱাৰ কাৰণে। আৰু আমাৰ ইয়াতে সি পঢ়ি ডাঙৰ দীঘল হৈছে, আমি লৈ ডাঙৰ কৰা ল'ৰা। তাৰপিছত আজি এনেকুৱা এটা খবৰ পাই, আমাৰ এনেকুৱা এটা ৰিজাল্ট পাই আমি বহুত আনন্দিত হৈছোঁ। আমি গোটেইখিনি আমাৰ আয়তীসকল চব ওলাই আহিছে, মানে ফূৰ্তি কৰোঁ, গুপ্তাজীৰ লগত মিঠাই খাম, নাচিম, বাগিম, তেনেকৈ আহিছোঁ আৰু ওলাই কিনে। বহুত ভাল লাগিছে। দৰঙত কিন্তু প্ৰথমবাৰৰ বাবে কিন্তু, হয় হয় হয়, দৰঙত প্ৰথমবাৰৰ কাৰণে। আৰু বিশেষকৈ আমাৰ ধৰি লওক আমি এতিয়া পুলিচ আৱাসিক এলেকাত আছোঁ, আমাৰ কাৰণে এইটো বহুত ডাঙৰ গৌৰৱৰ কথা আৰু বহুত ভাল লাগিছে।